হেল্ল' ফ্ৰেণ্ডছ, আজি আমি আকৌ আপোনালোকৰ মাজত এটা নতুন এনিমেশ্যন টিউটৰিয়েল আনিছোঁ, যোনটোত মই শিকাম এই হেণ্ড ড্ৰ ইফেক্টটো। এই ইফেক্টটো আপোনালোকে আচলতে ক'ত দেখা পাব, যোনবিলাকে অকণমান ওল্ড কাৰ্টুন চাইছিল সেইবিলাকে। কাৰণ যেতিয়া কম্পিউটাৰৰ সহায়ত এনিমেশ্যন কৰা নাছিল একদম প্ৰথমতে, তেতিয়া হাতেৰে ড্ৰ কৰি এনিমেশ্যন মুভিবিলাক বনাইছিল। আৰু তেতিয়াই আপোনালোকে এনেকুৱা ষ্টিল, যোনবিলাক চিনত, ষ্টিল মানে ৰৈ থকা চিনবিলাকত কাৰ্টুনৰ বডিত এনেকুৱা ধৰণৰ জাৰ্কিং এটা স্মল ইফেক্ট পাইছিল। আৰু তেতিয়া ভাবিছিল যে এনিমেশ্যনটো হৈ আছে বা এটা ওল্ড ষ্টাইল বুলি ক'ম মই, এই ইফেক্টটোৰ প্ৰয়োজন হৈছিল। গতিকে আজিতো আমি এতিয়াও বস্তু হাতেৰে ড্ৰ কৰি নবনাওঁ বা হেৰি কৰি নবনাওঁ, এইবিলাক আমি কম্পিউটাৰত বনাওঁ। গতিকে যদি আপোনালোকে এনিমেশ্যন কৰে বা সৰু কিবা চিন এনেকুৱা ক্ৰিয়েট কৰে, তেতিয়ালৈকে আপোনালোকৰ এই ইফেক্টৰ খুব বেছি প্ৰয়োজন হ'ব। আৰু সেই ইফেক্টটোৱে আমি আজি ক্ৰিয়েট কৰা শিকিম। এতিয়া বলক আমি দেৰি নকৰি সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় তাকে চাওঁ। এতিয়া চাব, আফটাৰ ইফেক্টটো চবৰে প্ৰয়োজন, যোনে মোৰ ভিডিঅ' চাই। কাৰণ মই বেছিভাগ আফটাৰ ইফেক্টত ইউজ কৰিহে টিউটৰিয়েলবিলাক বনাওঁ। এতিয়া বলক কি কৰিম, প্ৰথমতে আমাক যিকোনো চবেই জানে, মোৰ যোনে ভিডিঅ' চাই, আকৌ এবাৰ কৈ দিছোঁ, সদায় এনিমেশ্যন কৰাৰ আগতে আমাক এটা নিউ কম্প'জিশ্যন প্ৰয়োজন হ'ব। এতিয়া আমি এইখিনি ক্লিক কৰিও নিউ কম্প'জিশ্যন ক্ৰিয়েট কৰিব পাৰিম, এইখিনিত টিপিও পাৰিম। এইখিনি টিপিলোঁ, লিখিলোঁ ইয়াতে কম্প1, তাৰপিছত যি লিখে আৰু আপোনালোকৰ চিন 1, মিডিয়া 1 এনেকুৱাকৈ, তাৰপিছত 19201080 FPS আমি যিমান লাগে সেই নাম কৰি দিম। মই 30 ৰাখোঁ। তাৰপিছত ইয়াতে ডিউৰেশ্যন 5 ছেকেণ্ড কৰি দিছোঁ আৰু আমি অ'কে কৰি দিছোঁ। এতিয়া ইয়াতে হোৱাইট এটা বেকগ্ৰাউণ্ড আহিছে, কিন্তু এইটো আচলতে বেকগ্ৰাউণ্ড নহয়, এইটো যেতিয়া অফ কৰি দিয়ে ট্ৰেন্সপাৰেণ্ট লেয়াৰ এটা এইটোত। গতিকে আমি কি কৰিম, এটা প্ৰথম বেকগ্ৰাউণ্ড দিম, ৰাইট ক্লিক কৰিম, নিউ চলিড আইটেম, ইয়াতে হোৱাইটৰ জেগাত আমি হালকা এনেকুৱা কালাৰ এটা কৰি ইয়াত বেকগ্ৰাউণ্ড BG মানে বেকগ্ৰাউণ্ড অ'কে কৰি দিম। তাৰপিছত এনেকুৱা এটা কালাৰৰ বেকগ্ৰাউণ্ড আহিব। ডাবল ক্লিক কৰিম, আমাক PNG এটা কাৰ্টুনৰ ইমেজ এটাৰ প্ৰয়োজন হ'ব। আমি কি কৰিম, ইম্পৰ্ট কৰিম এটা কেমেলৰ ইমেজ ইয়াতে। তাৰপিছত ইয়াতে যোনটো প্ৰিভিউ আছে ফুল থাৰ্ড, মই ফুল প্ৰথমতে কৰি লৈছোঁ, কাৰণ বৰ্তমান প্ৰিভিউৰ ইনাম প্ৰয়োজন আছে, কিন্তু যেতিয়া লেয়াৰটো ষ্ট্ৰং হ'ব সেইটো আমি ফুলৰ জেগাত কোৱাৰ্টাৰ কৰি দিম। বৰ্তমান ফুলে ৰাখিছোঁ। ইয়াতে প্ৰথম ইফেক্টটো আমাৰ দিয়াৰ আগতে ৰাইট ক্লিক কৰিম, নিউ, ইয়াতে এডজাষ্টমেণ্ট লেয়াৰ আছে। এতিয়া এডজাষ্টমেণ্ট লেয়াৰটো আপোনালোকে প্ৰিমিয়াৰ প্ৰ'টো দেখা পায়। এতিয়া এডজাষ্টমেণ্ট লেয়াৰত যায় আমি ইয়াতে চাৰ্চ কৰিম টাৰ্বুলেণ্ট ডিছপ্লেচ, এই যোনটো লেয়াৰটো আমি ইয়াতে ড্ৰেগ কৰিম। কৰি পিনে ইয়াতে আমি এমাউণ্টৰ জেগাত 2 কৰিম আৰু এইটোৰ জেগাত 50 কৰিম। কৰি পিনে ইয়াতে ইভুলেশ্যন অপশ্যন যি আছে এইখিনিত ক্লিক কৰি দিম। ৰেণ্ডম স্পীড যি আছে, কীবৰ্ডৰ অল্টাৰ প্ৰেছ কৰি ইয়াতে ষ্টপ ৱাটছৰ আইকনটোত ক্লিক কৰি দিব। ইয়াতে এনেকৈ লিখা যাব, তলত দেখিব পাৰে। ইয়াতে আমি কি লিখিম, টাইম *5 চাব, এনেকুৱাকৈ আহি যাব। অহাৰ পিছত এইটোক আমি ক্ল'জ কৰিম। তাৰপিছত এইটোক আমি Ctrl+D প্ৰেছ কৰি ডুপ্লিকেট কৰিম আৰু 2 জেগাত আমি এইবাৰ 50 কৰিম আৰু যোনটো 50 আছে এইটো 2 কৰিম। তাৰপিছত ইয়াতে আমি ফুল কৰি এইটো প্লে হ'ব দিম। তাৰপিছত এনেকুৱাকৈ ইফেক্টটো আহিব। এইটোকো ক্ল'জ কৰিম, ওপৰৰ ইফেক্টটোও ক্ল'জ কৰিম। 3 নম্বৰ যোনটো আমাক ইফেক্ট লাগিব সেইটো হৈছে পোষ্টাৰাইজ টাইম। এইটো আমি এডজাষ্টমেণ্ট লেয়াৰত ড্ৰেগ কৰিম। 24ৰ জেগাত আমি 12 কৰিম, 12। তাৰপিছত আপোনালোকৰ এনিমেশ্যনটো ইয়াতে ক্ৰিয়েট হৈ যাব। কিন্তু ইয়াৰ পিছত আমাক আৰু এটা ইফেক্টৰ প্ৰয়োজন হ'ব, সেইটো হৈছে ইয়াতে আমাক এটা টেক্সচাৰ লাগিব। আপোনালোকে ইণ্টাৰনেটৰ পৰা এটা টেক্সচাৰ এটা ডাউনলোড কৰিব, পেপাৰ টেক্সচাৰ। আৰু পেপাৰ টেক্সচাৰটো ইয়াতে ল'ম। লৈ পিনে এইটোক এৰেঞ্জ কৰাৰ কাৰণে এছ প্ৰেছ কৰিম। কৰি পিনে এইটো জুম কৰি মই স্ক্ৰীনখনৰ সমান ফিট কৰি দিম আৰু এইটোক মাল্টিপ্লাই কৰি দিম। আৰু ইয়াতে আমি T প্ৰেছ কৰিম, কৰি এইটোৰ ভেলুটো 60 কৰিম।
তাৰপিছত আপোনালোকে চাব পাৰে অকণমান ফুল কৰি আপোনালোকে প্ৰিভিউটো ইয়াতে প্লে হ'ব দিব অকণমান ইয়াতে গ্ৰীণ হ'ব লাগিব টাইম লাইনটোত তেতিয়া আপোনালোকৰ যোনটো প্লে হয় সেইটো স্মুথ হৈ যাব এতিয়া চাব তলৰ এইখিনি লেয়াৰ ৰেণ্ডাৰ হ'ব ধৰিছে আৰু আপোনালোকৰ ইফেক্টটো জেনেৰেট হ'ব ধৰিছে অকণমান ধৈৰ্য ৰাখিব কাৰণ যদি প্ৰিভিউটো পাৰফেক্ট আহে তেতিয়া আপোনালোকৰ এই লেয়াৰটো ফিনিশ হৈ যাব মানে কামখিনি ফিনিশ হৈ যাব এতিয়া মই ইয়াতে প্ৰিভিউ কৰি আপোনালোকক দেখাই দিছোঁ এটা হালকাসা আপোনালোকক যদি মই জুম কৰি দেখাওঁ চাব এনেকুৱা এটা ইফেক্ট আহিছে এনেকৈ এই হ্যান্ড ড্ৰন ইফেক্টটো ক্ৰিয়েট কৰা হয় এইটো স্মল টিউটৰিয়েল যদি ভিডিঅ'টো ভাল লাগিল বা ইফেক্টটো জানি ভাল লাগিল কিবাহত কামত দিব গতিকে আপোনালোকে ইউজ কৰি চাবচোন নিজৰ প্ৰজেক্টবিলাকত যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ইনষ্টাগ্ৰামত ফ'ল' কৰিব আজিলৈ এইখিনিয়ে মই নেক্সট আৰু ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজত এনেকুৱা ধৰণৰ নিউ টিপছ এণ্ড ট্ৰিক